ৰিং কৰিছেনে? ৰিং কৰি আছে, উঠোৱা নাই ৰবা। এ বাবু চুলিবোৰ টাইম নাথাকে কিবা, আকৌ মই দুখ পাইছো নহয়। অ ক বজেন্দা, আপুনি এতিয়া নবৌ ঘৰলৈ যাব নহয়? অ যাম, পেহীক চাহ বনাবলৈ দিছো, তই এতিয়াই যাবি নেকি? এতিয়াই যাবিনি মানে আমিবোৰ যাব ওলালোৱে, এহেঁতি কিটাও আছে নেকি তোৰ লগত? অ ঠিক আছে, তহঁতি আহি থাক, তহঁতি আহ মানে মোৰ হৈ যাব। অ হ'ব দিয়ক। নবৌৱে কালিৰ পৰা চাহপানী অকণো খাবলৈ পোৱা নাই নহয়, সোনকালে লৈ যাওঁ। ঐ পেহী, হ'ল নাই, সোনকাল কৰ, ভোলাহঁত আহিলেই। শ্মশানৰ জেগাত যি দি কৰিব নালাগে, কেনেবাকে লাগি যাবলৈ হলে লাগি গল আৰু। কি মৃতকৰ আত্মা? ধনিয়াম বুঢ়াই থানচকাইৰ পকৰত কাম খুজিছিলে নেকি, সেইকাৰণে দিলে চুটটো? আমাৰ দেউতাকোতো জুৰিয়ে খেদিছিলে, কি জানি তোমাৰ দেউতাই যদি থানচকাইক কিবা জগ লগাই থৈছে। মামা এডোখৰতে আছিলে ন, পটককে ক'ত গ'ল আকৌ? এ মা, মামা নাযায় নেকি? মোমায়ে ক'ত যাব, খৰি দিবলৈ কয়, পকৰ যদি যোৱা নাই জানো, পিছফালে ৰ'দলৈ আছেগে। আমি দুটাই পটককে চপিংটো পাতি থৈ আহোঁগা। মামাই নাযাওঁ বুলি কোৱা নাই নহয়, মামাকো লৈ যাওঁ ৰ'বা। মামাক নোকোৱাকে গ'লে মামাই পিছত আকৌ মোকে গালি দিব, মোক বুলিব কথা এষাৰ ক'ব নোৱাৰিলি নে? কোনেনো মামাৰ ফটা লেকচাৰ শুনি থাকে। মোমায়ে যাব পাৰিব লাগিব ন, যদি পিনি গোটেই তিতা কোলা পৰি গ'ল, মই এখিনি মান বেণ্ডেজ লগাই থৈ আহিছো, মানুহক খৰি দিবলৈ গৈ পকৰ জ্বলাই আনিছো। ইফালে বিয়াও চৰ্চা, পিছে কেনেবাকে মন্দাই মোক লগ কৰিবলৈ আহিলে, এইটো টিকা লৈ মই তাইক কেনেকে লগ কৰিম? অথনিটো মামাই ধুনীয়াকে খাৰা হৈ খোজকাঢ়ি ফুৰিছিলে নহয়, এতিয়া দেখোন কঁকাল পেলাই দিলে। অ মামা, আমি বৌবৰ চাহ দিবলৈ যাওঁ, তুমি যাবা নেকি? তই মোৰ টিকা অৱস্থা দেখা নাই, এইটো টিকা লৈ মই বটিয়া মানুহ ঘৰত চাহ দিবলৈ যাম নেকি? হে গাভৰু ছোৱালীবোৰে দেখিলে কি বুলি ভাবিব? তুমি থানেশ্বৰ বৰ্তাৰ পকৰত ডুবডাব খুচিলা যে, সেইকাৰণে বৰ্তাই তোমাৰ লগত এনেকুৱা কৰিলে। মই কেনেকে জানো, সি মাল খাই ভেকু ভাওনা ধৰি আছে বুলিহে খুচিছিলো। সেইবুলিয়ে কিবা তুমি পকৰত খুচিব লাগেনে? আৰু খুচিম, তোৰ কি হ'ল, বেলেগ হাৰ আমি। সেইকাৰণে পাইছা নহয় চুটটো, মোৰ কি আছে, নাপায় নহয় মানুহ পকৰত তেনেকে খুচিবলৈ হাও লাগে তো। মোৰ পকৰ জ্বলা কাৰণে তই ভাল পাইছ ষ্টুপিড? ধনিয়ামৰ পকৰহে জ্বলিছে, লাখুটি তেতিয়াও তাকত আছে, মৰ চালা। নেক্সট টাইম ধনিয়ামক কথা কওঁতে ভালকে কবি, নহলে লাখুটি পকৰ ভৰাই মুখেৰে উলিয়াম। এ মনে মনে থাকে ফুপটো কৰিবা তুমি, কালি থানেশ্বৰ বৰ্তাৰ ভূতে তোমাক পকৰ জ্বলাইছিলে নহয়, মই কৈছো তোমাক পকৰ জ্বলাই দিবই নালাগিছিলে, জ্বলাই পিনি ভস্ম কৰি পেলাব লাগিছিলে। হে অ কি কৈছ, তই মোক ভস্ম কৰিব লাগে? মই মৰিলে তই ভাল পাৱ? চৰেগা নেহি আজি তোকে ধনিৰাম বুঢ়া। এ ফুপটো কৰিবা ফুপটো, এ পয়া লগাই তোমালৈ ভয় নকৰে। ভয় নকৰ যদি নেগুৰ দাঙি পলাইছা কেলে, তোক আজি চৰেগা নেহি। ভোলা পোৱালিটোকো লৈ আহিলি নেকি, গৈছো ৰ। এ পেহী কি কৰি আছো, সেইটো আহিলে নহয়, আহ আহক আহক বজেন্দ, জল্দি আহক, কালি আবেলিৰ পৰা নবৌ এতিয়ালৈকে একোৱে খোৱা নাই নহয়। ভোলাদা, থানেশ্বৰ বৰ্তাৰ সকামটো এতিয়া কোনে পাতিব? সকাম পাতিবলৈ দেখোন বৌ ঘৰত কোনোৱে নাই, আমিয়ে যেন তেনে নিয়মটো কৰি থব লাগিব আৰু, উপায়টো নাই। ভোলা, তহঁতি কি আনিছ, চাহ আৰু শুকান ৰুটি, আপুনি কি লৈ লৈছে? মই চাহ, ব্ৰেড, বিস্কুট আৰু আপেল কেইটামান, মই ৰাতিপুৱা আপেল কেইটামান বিচাৰি তিনিআলি ফালে গৈছিলো, নাপালোৱে নহয়। হ'ব দে, মই লৈ গৈছো নহয়। চাপানিটো পৰা বনাওঁতো ইমান টাইম লাগেনে? এহেঁতি কেতিয়াবা আহি চিঞৰি আছে, তাক আকৌ কেলে চফা কৰিবলৈ দিলি, সেইটোৱে গোটেই কাৰ্পেট ফালি চেজ কৰিব। ফুকন ভাইটি, তোমালোকৰ মাহঁত চাহ দিবলৈ গ'ল নেকি? এ ভোলাদাহঁতে চাহ লৈ যাম বুলি কোৱা দেখি মাহঁতে অকণ দেৰিকে যাম বুলি ক'লে। বজেন্দা, কালি ধনিয়াম বুঢ়া পকৰ কেলৈ জ্বলিলে বাৰু? লাখুটি লৈ যাহা তাহা ডুবডাব খুচি যায়, পকৰ নজ্বলি কি হ'ব? এ বজেন ভালে হ'ল দে, বুঢ়াই বাৰু পকৰ পকৰ কৈ থাকে নহয়, সেইকাৰণে পকৰতে চুটটো পালে। বৌবৌ ভিতৰত আছেগে, মই মাতি দিছো ৰবা। আমি মুঠতে সময়ৰ লগে লগে আগুৱাই গৈ থাকিব লাগিব, মোৰ মতা এতিয়া মৰিলে, মই জানো কান্দি থাকিলে ঘূৰি আহিব, সেইকাৰণে মোৰ বন।
আইও আপনি মোক কখনো কলে কি হৈ থাকিলে পাৰো হয় এতিয়া মই কালকত থাকিম এতিয়া মই কালকত যাই কোনে কব আল্লাহ আল্লাহ সুবহান আল্লাহ বলে আপনি প্লিজ ঘুরি আক মোক এনেকে এইটারে যাব মই আপনা বিয়াতে থাকিব নোৱাৰো আপনি মোক কথা দিছে আপনি মোক সিঙ্গাপুর পুরা বলে দিব বলে কথা দিয়ে বিনিটা কথা না কি হব নেকি আপনি প্লিজ ঘুরি আক ববক ভিতর বিচাইলে কত পাম বব ইয়াতে হি কানি আছে হি ও বব আপনালে আমি চাহ নিছো চাহ খাওক ইয়া হক ওই মই চাহ না খাওয়া মোক মুখে মানুষ ঘুরাই লাগে আপনি ঘুরি আক ঘুরি আক ঘুরি আক হে ভগবান মোক মানুষ ঘুরাই পঠিওয়া তোমাক যি লাগে মই তাকে দিম বব আপনার দুঃখ তো মই বুঝিছো এনেকে জানো আপনি কাইন থাকিলে বর্তা ঘুরি আহিব মোক কানি বলে রাখি জানি ঘুরি আহে বা বব এতিয়া আর কাইন থাকিলে আপনা বর্তা ঘুরি নাহে আপনি না খালে না হব নয় জিয়া থাকি বলে কিবা এটা খাব লাগিব বলক চাহ অকমান খাই লবগে হৌ কিতা বজেন্ত থানে চকাই ঘর চাহ দিবলে যায় আমাক যে মালটোয়ে খাই দিলে আর দে হংকা কথা একো কব নোৱাৰো মই আকৌ কালি দুটাম বজাত মুটিবলৈ দুটা ধাম ধুম ফুটি টকা শুনিছিলো মই আকৌ দেৱালী বম ফুটুৱাই আছে বুলিয়ে ভাবিছিলো ইফালে থানে চকাই হিলৈ ফুটি আছে ধাপ ধুপ আজিপা মাল বেছিকে নাখাওঁ আৰু দে যোনদিনা বেছিকে খাওঁ সেইদিনাই গোল মাল হৈ যায় ঐ বজেন ভাই অকমান ৰবিচোন থৈ দিয়া মই তেহঁতকিটাক দেখিছিলে না একদম না পাত্তা হৈ আছিলে এতিয়া ওলাইছে সি এতিয়া আৰু এইবোৰ কামত লগত থাকিব না অকল মাল খোৱাটোহে চিনি পায় পেহী তহঁতি চাহটো লৈ যাচোন তোমালোকিটাও যোৱা আমি পাগল দুটাক লগ কৰি আহো পাৰিলে ঠিকছে দুইটাকে দুই চাট দিবহো কিবা সকাম দিয়া বাৰ্থডে হ'ব লাগে খাবলৈ একদম লগালগ পাই যাবহি এইবোৰ কামত নাহে এজোপাক আৰু কয়লাভ আছেনে গৰু আগত টোকাৰি বাই হিংজোকাৰি ঘাঁহ খাই অ তহঁতি থানে চকাই ঘৰত চাহ দিবলৈ আহিলি নেকি চাহ চাহ আমি দুটাই যে কালি সংসাৰ কথা গমকে নাপাওঁ টেটুগুৰিলৈকে মালদম খাই থাকিবি সংসাৰ কথা ক'ত গম পাবি এ বজেন কালি মম ফেক্টৰীত কাম কৰি পেমেণ্ট পাইছিলোঁ দুইটাই তিনি বটল তিনি বটল মাৰি দিলোঁ সংসাৰ কথা একো গম নাপাওঁ ৰাতিপুৱা উঠি পিনে শুনিছোঁ থানে চকাই বুলি পৃথিৱীত নাই তহঁতৰ নিচিনাবোৰ থকাতকৈ নথকাই ভাল যেতিয়া গাঁৱৰ মানুহৰ ঘৰত বিপদত পৰে যদি সহায় কৰিবলৈ আহিব নোৱাৰ এ বজেন ভাই বেয়া নাপাবি দে আজিৰ পৰা মালটো অকণমান কমাই দিম আৰু তহঁতি চিন্তা কৰিব নালাগে নহয় সকামত আমি দুটাই মেইন পাৰ্ট কৰিম জীয়াই লাগিব বব নাহে দে বৰ্তা আহিব আহিব বুলি জিদ ধৰি আছে বৰ্তা আহিলেহে খাব বোলে নহালৈকে একোৱে নাখায় খাই যাও